নবনি অসমত একেদিনাই গ্রেপ্তার করা হল সারি জেহাদিক নলবাড়িত দুই জেহাদিক গ্রেপ্তার রিত এই দুই জেহাদি হল হাবেল আলী আর আবু রায়হান জেলাখনৰ ঘগ্রাপাৰত চলাইছিল জেহাদীৰ বিৰুদ্ধে এই অভিযান জেহাদীৰ কাৰ্যকলাপ দীৰ্ঘদিন ধৰি জেলাখনত চলাই থকাৰ তথ্য লাভ কৰে আৰক্ষীয়ে আল্লিয়াত অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আনসারুল্লাহ বাংলা টীমৰ দুই সদস্যক ধৃত দুই জেহাদীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক নথিপত্ৰ ইফালে তামুলপুৰতো দুই দুৰ্ধৰ্ষ জেহাদী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ হোৱা দুইটা জেহাদীৰ নাম ক্ৰমে সাদেক আলী আৰু জাকিবুল আলী ধৃত সাদেক আলীৰ ঘৰ বৰপেটাৰ হাউলিত তামুলপুৰ জিলাৰ দুই নম্বৰ ডুঙাৰ গাঁৱৰ এখন মাদ্ৰাছাত শিক্ষকতা কৰি জেহাদীৰ কাৰ্যকলাপ চলাই আছিল এই জেহাদীটোৱে আনহাতে জাকিবুল আলীৰ ঘৰ নলবাৰী জিলাৰ নমাটিত তামুলপুৰৰ দৰঙা মেলাত থাকি ব্যৱসায়ৰ বেগ লৈ চলাই আহিছিল জেহাদীৰ কাৰ্যকলাপ ধৃত দুয়ো জেহাদী আনসারুল্লাহ বাংলা টীম আৰু এ কিউ আই এছৰ সদস্য বুলি ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে তথ্য ৰাজ্যত জেহাদীৰ জাল সম্পূৰ্ণৰূপে উৎখাত কৰিবলৈ আৰক্ষীয়ে তৎপৰতাৰে অভিযান চলাই আছে বিগত সময়ছোৱাত বঙাইগাঁও বৰপেটা গোৱালপাৰা মৰিগাঁও গুৱাহাটীত অভিযান চলাই বহুকেইটা দুৰ্ধৰ্ষ জেহাদীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে পুনৰ জেহাদীৰ বিৰুদ্ধে এক বৃহৎ অভিযান আৰম্ভ কৰা হৈছে নামনি অসমৰ বিশেষকৈ নলবাৰী তামুলপুৰ অঞ্চলত এই অভিযান চলাই চাৰিটাকৈ দুৰ্ধৰ্ষ জেহাদীক আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হৈছে অল কায়দা ইণ্ডিয়ান চাব কণ্টিনেণ্টৰ লগত জড়িত এই চাৰি জেহাদীক আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হৈছে আমি অধিক খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছো আমাৰ নলবাৰীৰ সাংবাদিক কৈলাশ ডেকাৰ সৈতে কৈলাশ এক বৃহৎ অভিযান চলোৱা হল নলবাৰীৰ পৰা দুজনক তামুলপুৰৰ পৰা দুজনক গ্ৰেপ্তাৰ কৰা হল বহু ইতিমধ্যে বিস্ফোৰক তথ্য আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে আপোনাৰ পৰা প্ৰথমে জানিব বিচাৰিম শেহতীয়াকৈ আৰু কিবা নতুন তথ্য পোহৰলৈ আহিছে নেকি চক জয়ন্ত নলবাৰীটো যে জেহাদীয়ে যে জাল পেলাইছিল সেয়া কালিৰ দৃষ্টান্ত দেখিবলৈ পোৱা গৈছে কাৰণ নলবাৰীত কালি নলবাৰী আৰক্ষীয়ে দুগৰাকীকৈ আলিয়া অঞ্চলত জেহাদীক গ্ৰেপ্তাৰ কৰিছে আৰু যি দুগৰাকীক আচলতে গ্ৰেপ্তাৰ হৈছে এই দুগৰাকী অধিক তথ্যৰ বাবে দহ দিনৰ আৰক্ষীৰ জিম্মাত লৈছে নলবাৰী আৰক্ষী আৰু আমাৰ হাতত যিমানখিনি তথ্য আহি পৰিছে আৰু এই দুগৰাকী আচলতে জেহাদীয়ে আলিয়াৰ বিভিন্ন অঞ্চলত বিভিন্ন ধৰণৰ গোপনে কিন্তু সভা পাতিছিল তেওঁলোকৰ যি সংগঠনৰ ভেটি মজবুত কৰাৰ অৰ্থে আৰু সেই খবৰ আৰক্ষীয়ে লাভ কৰি আৰক্ষীয়ে যিহেতু ৰাজ্যজুৰি জেহাদীৰ বিৰুদ্ধে এক তীব্ৰতৰ অভিযান চলাই আছে আৰু ইয়াৰ যি খোপনি পোতা এই দুগৰাকী জেহাদীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু ইয়াৰ পুলিয়ে পোখাই উখাৰিবলৈ ইতিমধ্যে নলবাৰী আৰক্ষীয়ে তৎপৰ হৈ পৰিছে আৰু অধিক তথ্যৰ বাবে এই জেহাদী দুগৰাকীক দহ দিনৰ জিম্মাত ৰাখিছে জয়ন্ত হয় মনোহৰো আছে আমাৰ সৈতে এই মুহূৰ্তত মনোহৰ আপোনাৰ পৰা জানিব বিচাৰিম তামুলপুৰত যি দুই জেহাদীক হয় মনোহৰ সৈতে আমি সংযুক্ত হ'ম কৈলাশ পুনৰ আপোনাৰ কাষলৈ আহিছোঁ ইতিমধ্যে আৰক্ষীয়ে প্ৰকাশ কৰা অনুসৰি আফগানিস্তানত প্ৰশিক্ষণ ল'বলৈ যোৱাৰ কথা আছিল আৰু সঘনাই অল কায়দাৰ সৈতে যোগাযোগত আছিল এই দুই কুখ্যাত জেহাদী যি দুজনক নলবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আমাৰ হাতত পৰা তথ্য অনুসৰি এই দুগৰাকী লোক অল কায়দাৰ সৈতে জড়িত বুলি সন্দেহ কৰা হৈছে আৰু এই দুগৰাকী যি জেহাদী আৰু হয়তো আলিয়া অঞ্চলত যথেষ্ট লোকৰ সৈতে ইতিমধ্যে মই উল্লেখ কৰিছো যে সভা সমিতি পাতিছিল আৰু আলিয়া অঞ্চলত হয়তো আৰু বিভিন্ন ধৰণৰ এনেধৰণৰ কাৰ্যকলাপৰ লগত জড়িত লোক হয়তো ওলাব পাৰে সেয়া নুই কৰিব নোৱাৰি আৰক্ষীৰ অনুসন্ধানত আৰু অধিক তথ্য পোহৰলৈ আহিব মুঠৰ ওপৰত নলবাৰীটো এনেদৰে জেহাদীয়ে শিপাইছে আৰু এই শিপা উৎখাত কৰিবলৈ ইতিমধ্যে আৰক্ষীয়ে তৎপৰতাৰে এই অভিযান আৰম্ভ কৰিছে ধন্যবাদ কৈলাশ এই মুহূৰ্তত আপোনাক